কেব এনআরসিক লৈ হরব প্রতিবাদ কংগ্রেস এআইডিএফৰ। সদনৰ প্ৰৱেশদ্বাৰত শুই শুই চৰকাৰ বিৰোধী শ্লোগান। কংগ্ৰেছৰ জয়া অসম বনাম বিজেপিৰ ভাৰত মাতা কি জয়। যিসকল নিবনুৱা যুৱক যুৱতীয়ে লোনৰ কাৰণে আবেদন কৰে। বিধানসভাৰ শীতকালীন অধিবেশনৰ প্ৰথম দিনটোতে সদনৰ বাহিৰে ভিতৰে নাগৰিকত্ব সংশোধনী বিধেয়ক প্ৰত্যাহাৰ আৰু শেহতীয়া এনআৰচি বাতিল নকৰাৰ দাবী তুলি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে কংগ্ৰেছ এআইইউডিএফে। কেব আৰু এনআৰচিৰ বিষয়ে আলোচনা কৰিবলৈ কংগ্ৰেছে বৃহস্পতিবাৰে আনিছিল সভা স্থগিত প্ৰস্তাৱ। সদনৰ কাম কাজ আৰম্ভ হোৱাৰ লগে লগে চাৰি নৱনিৰ্বাচিত বিধায়কৰ শপত গ্ৰহণৰ পিছতে কংগ্ৰেছৰ অজন্তা নেওগে সভা স্থগিত প্ৰস্তাৱৰ ওপৰত আলোচনাৰ দাবী তোলে। কিন্তু অধ্যক্ষই বিষয়টো প্ৰশ্নোত্তৰকালৰ পিছতহে বিবেচনাৰ বাবে লোৱা হ'ব বুলি কোৱাৰ লগে লগে কংগ্ৰেছ আৰু এআইডিএফৰ সদস্যসকলে হাতে হাতে প্লে কাৰ্ড লৈ অধ্যক্ষৰ আসনৰ সন্মুখলৈ আহি ধৰ্ণা দিবলৈ আৰম্ভ কৰে। এটা সময়ত কংগ্ৰেছ আৰু এআইডিএফে একেলগে জয়া অসম শ্লোগান দিবলৈ আৰম্ভ কৰাৰ লগে লগে বিজেপিৰ সদস্যসকলে দিবলৈ আৰম্ভ কৰে ভাৰত মাতা কি জয় ধ্বনি। কংগ্ৰেছ এআইডিএফৰ প্ৰতিবাদৰ মাজতে অধ্যক্ষই অব্যাহত ৰাখে প্ৰশ্নোত্তৰ কাল। প্ৰায় আধা ঘণ্টা ধৰি সদনত শ্লোগান দিয়াৰ পিছত দুয়োটা দলে সদন ত্যাগ কৰে। অধ্যক্ষই প্ৰশ্নোত্তৰ কালৰ পিছত বিষয়টো বিবেচনাৰ বাবে আনিছিল যদিও কংগ্ৰেছৰ কোনো সদস্য তেতিয়া সদনত উপস্থিত নাছিল। যাৰ বাবে দলটোৰ আচৰণক কঠোৰ সমালোচনা কৰে অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামীয়ে। আৰু আমাৰ এডজৰ্ণমেণ্ট মোচনৰ গোটেই কথাটো আছে যে কুৱেশ্যনৰ পাছত প্ৰথম আইটেম সেইটো হ'ব লাগে, আফটাৰ কুৱেশ্যনৰ দিছ ইজ দ্য ৰুল। গতিকে যিমানেই ইম্পৰ্টেণ্ট মেটাৰ নহওক কিয় তেওঁলোকে এডজৰ্ণমেণ্ট হৈছে যদি সঁচাই তেওঁলোকে ইণ্টাৰেষ্টেড আছিল এই মুহূৰ্তত তেওঁলোকে উঠাব লাগিছিল, তেওঁলোকে নুঠালে মই প্লেয়িং টু দ্য গেলেৰীটো মই বেয়া পাওঁ। যিটো সঁচা আৰু দিছ এ ভেৰি ইম্পৰ্টেণ্ট মেটাৰ, মই নিজেও কৈছোঁ ইম্পৰ্টেণ্ট মেটাৰ, এইটো ডিছকাশ্যন হ'লে আমাৰ আপত্তি নাই। কিন্তু গোটেই কথাটো চৰকাৰৰ আপত্তি নাই, কিন্তু গোটেই কথাটো হৈছে যে তেখেতসকলে যিটো কৰি আছে এইটো কিন্তু সদনৰ আমি যিটো নিয়ম নীতি অৱলম্বন হৈছে, মই সেইকাৰণে বৰ দুখ পাইছোঁ। কাৰণ তেখেতসকলক মই কৈছোঁ যোৱা বাৰু একেটা। ইফালে কংগ্ৰেছৰ সদস্যসকল সদনৰ পৰা ওলায়েই মূল প্ৰৱেশদ্বাৰৰ মজিয়াতে শুই পৰে আৰু চৰকাৰ বিৰোধী শ্লোগান দিবলৈ আৰম্ভ কৰে। ভিতৰত সদন চলি থাকিল আৰু বাহিৰত দীঘলীয়া সময় চলি থাকিল কংগ্ৰেছৰ ধৰ্ণা শ্লোগান। কংগ্ৰেছৰ সকলো বিধায়ক অৱশ্যে এই প্ৰতিবাদত নাথাকিল। কিছু সময়ৰ বাবে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ তালৈ আহিলেও অজন্তা নেওগ আৰু ৰূপজ্যোতি কুৰ্মীক বাদ দি এই প্ৰতিবাদত থাকিল মূলতঃ দলটোৰ সংখ্যালঘু বিধায়কসকলহে। কেব আমাৰ ওপৰত জাপি দিব কৈছে, আজি অসম চুক্তি আমি আজি সংকটত হৈছে, গতিকে অসম চুক্তি ৰক্ষাৰ কাৰণে আৰু আমি ৰাইজৰ পক্ষত থাকি আজি আমি বাহিৰত আহি এনেদৰে বহিবৰ কাৰণে, আমি ইলেক্টেড বিধায়ক হৈও আমি ভিতৰত কথাখিনি ক'ব নিদিয়াৰ কাৰণে আমি বাহিৰত এনেদৰে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ। কংগ্ৰেছৰ এনে প্ৰতিবাদৰ বিৰুদ্ধে সদনত সৰব হৈ উঠি সংসদীয় পৰিক্ৰমা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ক'লে যি কংগ্ৰেছৰ বাবে অসমত 850 লোক শ্বহীদ হৈছিল সেই কংগ্ৰেছৰ জয়া এখন ধ্বনি দিয়াৰ অধিকাৰ নাই, এই অধিকাৰ কেৱল বিজেপিৰহে আছে। 855 শ্বহীদ কৰিলে মাৰি দিলে তেওঁলোকে, তাৰপিছত জয়া অসম কৰাৰ অধিকাৰ আছে, জয়া অসম কৰাৰ অধিকাৰ আছে বিজেপিৰ, জয়া অসম কৰাৰ অধিকাৰ তেওঁলোকৰ নাই। 855 শ্বহীদৰ 855 শ্বহীদ কৰা ব্যক্তিয়ে আজি জয়া অসম শ্লোগান দিয়া তেওঁলোকৰ নৈতিক অধিকাৰ নাই। জয়া অসম শ্লোগান দিয়াৰ অধিকাৰ আছে ভাৰতীয় জনতা পাৰ্টীৰ।
বাহিৰত পূৰ্বে কোনো কালে নোহোৱা এনে প্ৰতিবাদত ব্যস্ত থকা কংগ্ৰেছৰ সদস্যসকল সভা স্থগিত প্ৰস্তাৱৰ প্ৰসংগ সদনত উঠাৰ সময়তো ভিতৰলৈ নগল। প্ৰায় এঘণ্টা সময় চৰকাৰ বিৰোধী শ্লোগান দি এটা সময়ত মজিয়াৰ পৰা উঠি এজন এজনকৈ কংগ্ৰেছ সদস্যসকল পুনৰ সদনত প্ৰৱেশ কৰিলে। ব্যুৰো ৰিপৰ্ট, DY365।